গুড আফটাৰনুন এভৰিওৱান, আজি আমি শিকিম লিচিঙৰ ইকুইপমেণ্ট কেইটা। চ' ফাৰ্ষ্ট ইকুইপমেণ্ট ইজ বলমেন এক্সট্ৰেক্টৰ, যাক আমি বাস্কেট এক্সট্ৰেক্টৰ বুলিও ক'ম। চ' তাৰ আগতে মই অলপ বস্তু ৰাখিছোঁ তোমালোকৰ সুবিধাৰ কাৰণে, যে আমি ৱাশ্বিং বুলি যদি কওঁ, ৱাশ্বিং আৰু লিচিঙৰ মাজত ডিফাৰেঞ্চটো কি হ'ব? কাৰণ লিচিঙতো কি কৰা হৈ আছে, আমাৰ মানে বস্তুখিনিক এটা বস্তুৰ পৰা আমি যদি লিকুইড দি লৈ আছোঁ মানে কি ধুই লৈ আছোঁ। চ' ৱাশ্বিঙতো সেই একে কথা, বাট মেইন ডিফাৰেঞ্চ বিটুইন লিচিং এণ্ড ৱাশ্বিং ইজ দেট ইন লিচিং উই কি কৰোঁ, আমি এক্সট্ৰেক্ট কৰোঁ কাক, যিটো আমাৰ লাগতিয়াল বস্তু, ডিজায়াৰেবল কম্পনেণ্ট। বাট ইন তোমাৰ কি হয়, ৱাশ্বিঙত চোৱা, ৱাশ্বিঙত হ'লে কি হ'ব, তোমাৰ আনডিজায়াৰেবল, যিটো আমাৰ আনডিজায়াৰেবল হয় সেই বস্তুটো আমি কি কৰোঁ, ৱাশ্বিঙৰ পৰা ৰিমুভ কৰোঁ। ৱাশ্বিঙত হ'লে মানে চলিডৰ পৰা যেতিয়া আমি আনডিজায়াৰেবল কম্পনেণ্টটো ৰিমুভ কৰোঁ, তেতিয়া তাক কি বুলি ক'ব, ৱাশ্বিং বুলি ক'ব। চ' এইটো আমাৰ চিম্পল ডিফাৰেঞ্চ বিটুইন লিচিং এণ্ড ৱাশ্বিং। নেক্সট আমাৰ হ'ব যে বলমেন এক্সট্ৰেক্টৰ। চ' ইয়াত মই থিয়ৰিখিনি দি দিছোঁ, তোমালোকে থিয়ৰিখিনি চাব পাৰিবা। মই কাম কৰিম, থিয়ৰিখিনি মোৰ মানে পঢ়া আছে। চ' তোমালোকক মই যিটো আমাৰ মেইন ডায়েগ্ৰামটো বুজাই দিম, মানে ডায়েগ্ৰামৰ যিখিনি মই বুজাই দিম, সেইখিনিতে তোমাৰ গোটেই থিয়ৰিখিনি অন্তৰ্নিহিত হৈ আছে। গোটেই থিয়ৰিখিনি মানে যিখিনি মই ইয়াত ক'ম, সেইখিনি থিয়ৰি হ'ব। চ' তোমালোকে থিয়ৰিখিনি পঢ়ি ল'বা, তোমালোকক মই ডায়েগ্ৰামটো বুজাই দিওঁ ভালদৰে, তোমালোকে এবাৰ চাই ল'বা। এতিয়া চোৱা, ইয়াত আমি দুটা ভাগত ভগাই লওঁ। প্ৰথমত যে এইটো যিটো আমাৰ আছে, এই তোমাৰ আমাৰ যিটো ডায়েগ্ৰাম আছে, আমাৰ যিটো এই চাম্প দেখিছানে, চাম্প লিখা আছে যে, এইটো এটা চাম্প আৰু এইটো এটা চাম্প। চ' আমি কি কৰোঁ, এইটো হ'ল আমাৰ ৰাইট হেণ্ড ছাইড বুলি লিখি দিওঁ, ৰাইট হেণ্ড ছাইড চাম্প, আৰু এইটো আমাৰ হ'ব লেফ্ট হেণ্ড ছাইড। অ'কে, লেফ্ট হেণ্ড ছাইড চাম্প। এতিয়া আমি ফাৰ্ষ্ট ৰাইটৰটো চাওঁ, ৰাইটত কি কি হৈ আছে। চ' প্ৰথম আমাৰ ষ্টাৰ্টিং কি হ'ব, আমাৰ ফিডৰ পৰা, ইয়াত আমাৰ চোৱা, ইয়াত ফিড দিয়া হয়, এইটো আমাৰ ফিড হপাৰ, হপাৰ মানে য'ত আমি ফিড ষ্ট'ৰ কৰোঁ, সেইটো ফিড হপাৰ। ফিডটো কি কৰিব, আহি ইয়াত এনেকৈ ফিডখিনি ইয়াত পৰিব। চ' এইবিলাক যে দেখিছে সৰু সৰু বাটিৰ নিচিনা, এইবিলাক হ'ল বাস্কেট বুলি কয় এইবিলাক। আৰু এইবিলাকৰ কি হৈ আছে, যে আমাৰ যে ঘৰত কিছুমান যে হেৰি আছে, চাকোনাৰ নিচিনা যে আছে, য'ত নেকি সৰু সৰু ফুটা আছে, গম পাইছেনে, ইয়াত তেনেকুৱা সৰু সৰু ফুটা আছে, মানে এইপিনে সৰু সৰু এনেকুৱা ফুটা থাকে যে, সেই তেনেকুৱা ধৰণৰ বাস্কেট বুলি ক'ব পাৰে এইবিলাকক। চ' এইবিলাকক কি বুলি ক'ব, একোটা বাস্কেট। কি হ'ব, ফিটটো আমাৰ ইয়াত এনেকৈ আহিল, এই বাস্কেটত পৰিব, এইটো হ'ল আমাৰ ৰাইট হেণ্ড ছাইড। ৰাইট হেণ্ড ছাইডত আমাৰ কি হৈ আছে, ফিটটো আমি ফিড কৰাই আছোঁ, ক'ত দি আছোঁ, আমি বাস্কেটত দি আছোঁ। এতিয়া চোৱা, এই যে আমাৰ চেইন কনভেয়াৰ দেখিছানে, এইটো আমাৰ পুলি হয়, এইটো এটা পুলি হয়। চ' ই কি কৰি আছে, এইটো হ'ল আমাৰ চেইন কনভেয়াৰ, এইটো যদি দেখিছা, এইটো হ'ল আমাৰ চেইন কনভেয়াৰ। এই কনভেয়াৰবিলাকৰ লগত কি হৈ আছে, এই বাস্কেটবিলাক এটাচ হৈ আছে দুপিনে, নট ফ্ৰম কেৱল ৰাইট হেণ্ড ছাইড বুলি নহয়, দুপিনে কি হয়, এটাচ হৈ আছে, যিটো নেকি আমি ইয়াত দেখুওৱা নাই, কাৰণ গোটেইখিনি দেখুৱাব নোৱাৰি। চ' এতিয়া কি হৈ আছে, যেতিয়া বাস্কেটটো কোনপিনে ঘূৰি আছে, বাস্কেটটো এনেকৈ এইপিনে ঘূৰি আছে, এনেকৈ ৰ'টেশ্যন, তাৰমানে বাস্কেটৰ ৰ'টেশ্যনটো কেনেকুৱা হৈ আছে, এনেকুৱা হৈ আছে, এনেকুৱা ওপৰ পিনে, ঠিক আছে। এতিয়া আমাৰ চোৱা, এতিয়া আমাৰ এই বাস্কেটত যেতিয়া আমি ফিডটো দিলোঁ, ফিড দিয়াৰ লগে লগে মানে কি, ফিড মানে কি, আমাৰ যিখিনি ছলিড দিব লগা আছিলে, সেই ছলিডখিনি আমি ইয়াত দিলোঁ। চ' বাস্কেট প্লাছ ছলিড হৈ গ'ল। এতিয়া আমি এটা ইয়াৰ পৰা এটা পইণ্ট লৈছোঁ, এইখিনি পিছত মই বুজাই আছোঁ কেনেকৈ আহি আছে। চ' এতিয়া প্ৰথম, তাৰ আগতে ইয়াত আমি কি দিলোঁ, মিচেলা, হাফ মিচেলা, বৰ্তমান হাফ মিচেলা বুলিও জানি লোৱা, পিছত এইটো বুজি পাবা। হাফ মিচেলা মানে ইয়াত যিটো আমাৰ ছলভেণ্ট হয়, ছলভেণ্টটো আমি ইয়াত দিলোঁ। ইয়াত দিয়াৰ লগে লগে কি হ'ব, যিহেতু মই কৈছিলোঁ যে এইটো মানে পাৰফৰেটেড হয়, এই যে তলত তুমি দেখিছা, ইয়াৰে এই তলৰ ভাগটো পাৰফৰেটেড, পাৰফৰেটেড মানে ইয়াত বিন্ধা আছে, মানে পানী দিলে তললৈ পৰি যাব। চ' সেইটোক পাৰফৰেশ্যন বুলি কয়। চ' এইবিলাক প্ৰত্যেকটো বাস্কেটে এনেকুৱা পাৰফৰেটেড হয়। চ' ইয়াত যিমান তুমি লিকুইড দিবা, চব কি হ'ব, তললৈ নিগৰি পৰিব। চ' ইয়াত দিয়া লিকুইডখিনি তলত পৰিব, আকৌ ইয়াৰ পৰা এনেকৈ তলত পৰিব। চ' এনেকৈ কি কৰিব, তলত পৰি পৰি ইয়াত জমা হ'ব। ছিমিলাৰলি ইপিনৰ চব তলত পৰি কি, ক'ত হ'ব, ইয়াত জমা হ'ব, বুজি পাইছা। এতিয়া আমাৰ কি হ'লে, ছলিডখিনি দিলোঁ, লিকুইডখিনি ইয়াৰ পৰা দিলোঁ, দেন ই তলপিনে গ'ল। এতিয়া চোৱা, আমাৰ যিখিনি ছলিড দিছিলোঁ, আমি যিখিনি ফিট দিলোঁ, সেইটো তলপিনে গৈ আছে, আৰু যিকেইটা আমাৰ বাকেট আছিলে, এই বাকেটকেইটাও কি হৈ আছে, তলপিনে আহি আছে। চ' দুয়োটা কি হৈ আছে, কো কাৰেণ্ট। এই এনেকুৱা ধৰণৰ যেতিয়া পেৰেলেল গতি কৰি থাকিলে, তেতিয়া সেইটো কি বুলি ক'ব, কো কাৰেণ্ট, ঠিক আছে, কো কাৰেণ্ট। তাৰপিছত ইপিনে, উল্টা পিনে ইপিনে চোৱা, লেফ্ট হেণ্ড ছাইডত কি হৈ আছে, লেফ্ট হেণ্ড ছাইডত তোমাৰ
চলভেণ্টটো ক'ত আছে, ইয়াৰ পৰা আমি ইয়াত ফ্ৰেছ চলভেণ্ট ইয়াৰ পৰা দিয়া আছে, ফ্ৰেছ চলভেণ্টটো এনেকৈ আহি এনেকৈ ইয়াত দিছোঁ। এতিয়া ফ্ৰেছ চলভেণ্টটো পৰাৰ লগে লগে কি হৈছে, ইও তলপিনে গুচি আহি ইয়াত আহিব, চলভেণ্টখিনি লিকুইডখিনি অনলি লিকুইডখিনি তলত পৰিব ইয়াত, কিন্তু চলিডখিনিতো তলত নাই পৰা, চলিডখিনি বেকেটৰ লগত ওপৰ পিনে গৈ আছে। চ' চলিডটো ওপৰ পিনে গৈ আছে বাট চলভেণ্টটো তলপিনে আহি আছে। তো আমাৰ সোঁপিনে কি হৈ আছে, কো কাৰেণ্ট, বাট আমাৰ লেফ্ট হেণ্ড ছাইডে, লেফ্ট হেণ্ড ছাইডে কি হৈ আছে, কাউণ্টাৰ, চি অ' ইউ এন টি ই আৰ, কাউণ্টাৰ কাৰেণ্ট হৈ আছে। ঠিক আছে, কাউণ্টাৰ মানে কি হৈছে, এটা এটা আনটোৰ বিপৰীত মুভমেণ্ট হৈ আছে, সেইকাৰণে এইটো কাউণ্টাৰ কাৰেণ্ট বুলি কৈ আছে। এতিয়া গ'ল, এতিয়া চোৱা মেকানিজিমটো কেনেকৈ আছে, ফিড আহিলে ইয়াৰ পৰা, আমাৰ হাফ মিচেল আহিলে, ই ইয়াত ষ্ট'ৰ হ'ল, বাট পুলিটো কি গৈছে, ঘূৰি আছে, ঘূৰি থাকিলে এনেকৈ আহিলে, আহোঁতে আহোঁতে ই ওপৰলৈ গ'ল, আকৌ ই কি কৰিলে, ইখিনি পাৱাৰ লগে লগে চোৱা, আমাৰ ষ্টাৰ্টিং ক'ৰ পৰা হ'ল, ইয়াৰ পৰা আমাৰ ষ্টাৰ্টিং হৈছে, ইয়াৰ পৰা আমাৰ ষ্টাৰ্টিং হৈছে, ই গৈ গৈ এণ্ড ক'ত হৈছে, ইয়াত গৈ এণ্ড হৈছে। চ' এইখিনি, এইটো আমাৰ এণ্ড পইণ্ট, এইটো আমাৰ ষ্টাৰ্টিং পইণ্ট। এতিয়া ইয়াত এণ্ড হোৱাৰ লগে লগে, ওপৰত যেতিয়া ইয়াত যেতিয়া এণ্ড হৈছে, এণ্ড হোৱাৰ লগে লগে ই কি কৰিছে, এই বাস্কেটটো ওলটি গৈছে, ওলটি গ'লে কি হৈছে, ইয়াত যিখিনি মেটেৰিয়েল ইয়াত আছিলে, যিখিনি চলিড ইয়াত আছিলে, এক্সজষ্টেড চলিড, সেইখিনি ক'ত পৰিব, আমাৰ এইটো হ'ল হপাৰ, হপাৰ কিহৰ হপাৰ, এইটো হ'ল কনভেয়াৰ হপাৰ, এইটো কনভেয়াৰ হপাৰ বুলি ক'ব, কনভেয়াৰ হপাৰত পৰিব, কনভেয়াৰ হপাৰত পৰিলে ই যিখিনি আমাৰ চলিড পৰি গ'ল, মানে এক্সট্ৰেকশ্যন হৈ যোৱাৰ পিছত যিখিনি পৰি গ'ল, সেইখিনি যেনেকৈ আমি চাহখিনি চেকি, মানে চেকনিৰে চেকি কি কৰোঁ, চাহপাতখিনি পেলাই দিওঁ, চিমিলাৰলি এইটো স্ক্ৰু কনভেয়াৰ দি চাহখিনি হয়তো তলত পেলাব বা য'ত যেনেকুৱা মেকানিজম থাকে সেইটো তলত পেলাই দিব, এইটো 2D কাৰণে ইয়াত দেখুৱাব পৰা নাই। চ' এইখিনি পৰি গ'ল। এতিয়া আমাৰ হাফ মিচেলা বুলি যে কয়, চোৱা এতিয়া আমাৰ এইটো হ'ল ফ্ৰেছ চলভেণ্ট, এইটো আমাৰ ফ্ৰেছ চলভেণ্টটো এনেকৈ দি আছোঁ, ফ্ৰেছ চলভেণ্ট দিয়াৰ লগে লগে, চ' এইটো কি হৈ আছে, তোমাৰ ফ্ৰেছ চলভেণ্টটো ফ্ৰেছ হয়, চলভেণ্টটো ফ্ৰেছ হ'লে ইয়াত আহি চলিডত পৰিলে, পৰি কিনে ইয়াত যিখিনি আহিলে, মানে ই ফ্ৰেছ চলভেণ্টখিনি ডাইৰেক্টলি ইয়াত আহিলে, সেইটো কি কৰিলে, এইটো এবাৰ মানে সি এক্সট্ৰেক্ট কৰিলে, এবাৰ এক্সট্ৰেক্ট কৰাৰ পিছত ই যিখিনি আহি পৰিলে সেইখিনি কি বুলি ক'ব, হাফ মিচেলা বুলি ক'ব। এই হাফ মিচেলাটোক আমি কি কৰিম, পাম্প কৰি, পাম্পৰ জৰিয়তে আমি আকৌ লৈ, এইটো এটা পাম্প থাকিব বা ৰিজাৰ্ভাৰ বুলি ক'ব পাৰি, এইটো এই ৰিজাৰ্ভাৰটো কি কৰিব, চোৱা হাফ মিচেলা টেংক, এই হাফ মিচেলা টেংকৰ জৰিয়তে আমি হাফ মিচেলাখিনি ইয়াত দিব পাৰোঁ, আৰু আন এটা ৰাস্তা আছে যে আমি ইয়াতো দিব পাৰোঁ, সেইটো ডিপেণ্ড কৰে আমাৰ হেৰিৰ ওপৰত, ডিচিজনৰ ওপৰত যে আমি ক'ত দিম, ইয়াতো দিব পাৰি, ইয়াতো দিব পাৰি, কিন্তু গৈ কিনে কথাটো একেই, কিয় আমাৰ গৈ সেই ফ্ৰেছ ফিডৰ লগতে আমাৰ হাফ মিচেলাখিনি পৰি আছে, ইয়াত ইপিনেও দি যাব পাৰে, ইপিনেদিও যাব পাৰে। চ' সেইটো হ'ল হাফ মিচেলা আৰু হাফ মিচেলাৰ কাহিনী। তাৰপিছত আছে তোমাৰ ফুল মিচেলা, ফুল মিচেলাটো কি হয়, যিহেতু আমাৰ হাফ মিচেলাটো এনেকৈ আহি এনেকৈ ইয়াত গ'ল, হাফ মিচেলা হ'ল, ই আকৌ 2 নম্বৰবাৰ যেতিয়া আকৌ চলিডত পৰিব, এতিয়া তুমি চলিড পাহৰি যোৱা, ফাৰ্ষ্ট নে ছেকেণ্ড, জাষ্ট মিচেলাটো চোৱা, চলভেণ্টটোৰ বিষয়ে চোৱা, যে এনেকৈ আহি ই ইয়াত পৰিলে, চ' কিয়নো এইটো ইয়াত যে আছে এইখিনি এবাৰ ইউজ হৈছে, মানে চলভেণ্টটো এবাৰ আমি এক্সট্ৰেক্ট কৰিছে, কৰি কিনে এনেকৈ গৈ আমি ইয়াত আনি দিলোঁ। দিয়াৰ পিছত ই কি কৰিলে, আকৌ এবাৰ চলিডটোক এক্সট্ৰেক্ট কৰি কিনে কি কৰিলে, ই তলত পৰিলে গ'ল। চ' ইয়াত কি হ'ল, দুবাৰ এক্সট্ৰেক্ট হ'ল। চ' দুবাৰ হ'লে মানে ইয়াৰ পিছত আমি নকৰোঁ। চ' সেইকাৰণে ইয়াক কি বুলিব, ফাইনেল মিচেলা, ইয়াতো ফুল মিচেলা, ফাইনেল মিচেলা, ইয়াতো ফুল মিচেলা, ইয়াক কি কৰিব, ষ্ট্ৰং অইল চলিউশ্যন, মানে ইয়াত যিটো এক্সট্ৰেক্ট কৰিলে সেই এক্সট্ৰেকশ্যনৰ মেটেৰিয়েলখিনি ইয়াত বেছিকৈ থাকিব, বুজি পাইছা। চ' ইয়াত তোমাৰ ফুল মিচেলা আৰু হাফ মিচেলা গ'ল। এতিয়া আমাৰ অভাৰঅল যিটো প্ৰচেছটো, সেই প্ৰচেছটো চাওক কি হৈ আছে, ফিড দিলোঁ, ফিড দিয়াৰ পিছত ইয়াৰ পৰা পাৰ্কুলেশ্যন হ'ল, এক্সট্ৰেকশ্যন হ'ল, ফাৰ্ষ্ট বাই হাফ মিচেলা গৈ কিনে ইয়াত জমা হ'ব, এগেইন ইয়াত আমাৰ পিয়'ৰ চলিউশ্যন আছিলে, মানে পিয়'ৰ চলভেণ্ট আছিলে, পিয়'ৰ চলভেণ্টখিনি আহি আমাৰ কি কৰিলে, এই যে বাকেটত যিখিনি প্ৰথমবাৰ এবাৰ এক্সট্ৰেকশ্যন হৈ আহিলে, সেইখিনি আকৌ দুবাৰ এক্সট্ৰেকশ্যন হ'ব 2 নম্বৰবাৰ, কিন্তু ফ্ৰী যিটো চলিউশ্যনটো, সেইটো কি, মানে চলভেণ্টটো কি হ'ব, চলভেণ্টটো ফ্ৰেছ হ'ব, ই কি কৰিলে, ইয়াত আনিলে। চ' ই ইয়াত ষ্ট'ৰ কৰিলে, ইয়াৰখিনি আকৌ আমি দি এনেকৈ এইটো ল'লোঁ। চ' এতিয়া আমাৰ চাৰ্কলটো পূৰা হৈছে, চোৱা এনেকৈ আহি সেই বস্তুটো এনেকৈ গ'ল, এনেকৈ গৈ এইটো গ'ল, এইটো হ'ল আমাৰ ফুল তোমাৰ সেইটো পাথ, প্ৰচেছ পাথ কেনেকৈ কি হৈ আছে। বাকী ইয়াত যিখিনি এক্সজষ্ট হৈ যোৱাখিনি আমাৰ স্ক্ৰু কনভেয়াৰ দি ওলাই দিব, বাকী আৰু তেনেকুৱা ক'বলগীয়া নাই, বাকী তুমি হেৰি তোমালোকে চবে হেৰিখিনি চালে হ'ব, যিখিনি তোমাৰ থিয়ৰি আছে, থিয়ৰিখিনি মই দি দিম, সেইখিনি এবাৰ চাই ল'বা। আৰু এইটো হ'ল বলমেন এক্সট্ৰেক্টৰ হ'ল প্ৰচেছ। চ' বাকী কিবা ডাউট থাকিলে আমি লাইফত গৈ সেই বস্তুখিনি চেক কৰিম বাৰু। চ'